আপনাদের সবে জানে আজি আমি খারোপিটিয়া বুড়িগাঁও ডিউকেয়ার হসপিটাল LLB আমি আজি ইনগ্রেট করেছো। ইয়াত আপনাদের জানে যে এই গোটেই বৃহত্তর এই পিছপরা অঞ্চল একদম আপ টু ফ্রম তেজপুরপরা একেবারে গুয়াহাটীলৈকে এনেকুৱা অনুষ্ঠান এই অঞ্চলত নাই। মই ভাবো এইটো অনুষ্ঠানৰপৰা চিকিৎসালয়ৰপৰা আপোনালোকৰ এই অঞ্চলৰ গোটেই ৰাইজে উপকৃত হ'ব, যিহেতু আমি চিকিৎসালয়খনত চিটি স্কেনৰপৰা আদি কৰি আল্ট্ৰাচাউণ্ডৰপৰা আদি কৰি গোটেই এডভান্স লেবৰেটৰী ইনভেষ্টিগেশ্যন গোটেইখিনি উপলব্ধ কৰিছোঁ। মই ভাবো এইখন হস্পিটেলৰপৰা এই অঞ্চলৰ ৰাইজে উপকৃত। এই আমি চাওক, আমি নগাঁৱত আছোঁ, মই নগাঁৱত এখন মোৰ ডিউকেয়াৰ হস্পিটেল আছে আৰু মই দেখিছোঁ এই অঞ্চলৰ বহুত ৰোগী নগাঁও গুৱাহাটী তেজপুৰলৈ চিকিৎসাৰ কাৰণে অপাৰেশ্যন কৰিবলৈ, বিশেষকৈ পেটৰ অপাৰেশ্যন, গোলভৰা পাথৰৰ অপাৰেশ্যন, এপেণ্ডিক্সৰ অপাৰেশ্যন, হাৰ্নিয়াৰ অপাৰেশ্যন, পাইলছৰ অপাৰেশ্যনৰ কাৰণে ইমান দূৰ দূৰণিলৈকে যাব লগা হয়। গতিকে এই গোটেই অপাৰেশ্যনখিনি আমি ইয়াত উপলব্ধ কৰিম আৰু এই অঞ্চলৰ ৰাইজে এই অপাৰেশ্যনৰ পৰা সুবিধাটো লাভ। To aid the physician in his work and devote myself to the welfare. এখন মেসেজ এটা পালো, তাৰ পিছত ফোন কৰিলে যে যিকোনো প্ৰকাৰে যাব লাগিব, বোলে মই অলপ অসুস্থ হৈ আছে, বোলে হয় আৰু তেওঁ বিভিন্ন ধৰণে আমি আজি এইটো অনুষ্ঠানত হাবিবুর রহমান ডাঙরিয়া কাল